আপোনাৰ প্ৰায় দুবছৰ ধৰি এমভি মহাভাৰত যোনখন জাহাজ তেওঁলোকৰ যোনখিনি পৰ্যটক আহে তেওঁলোকক আমি ইয়াতে গাড়ীৰ যোগেদি ছাৰ্ভিচ দি আহিছোঁ। আৰু ইয়াতে আপুনি দেখিবলৈ পাব আমাৰ বহুতকেইখন গাড়ী আছে, যিকেইখন গাড়ী লৈ পেলাই আমাৰ যোনখিনি লোকেল ল'ৰা আছে তেওঁলোক যথেষ্ট উন্নতি সাধন কৰিছে। নতুন নতুন গাড়ী আহি আছে বৰ্তমান, সবেই লৈয়ে আছে। আৰু আপোনাৰ আমি কণ্টিনিউৱাছলি আমাৰ আজি এই ছিজন আৰম্ভ হোৱাৰ পৰা আমি ব্যস্তই হৈ আছোঁ, আমাৰ গাড়ীবিলাক চলিয়ে আছে। আৰু আমি লাহে লাহে আৰু বেলেগ বেলেগ এজেঞ্চিৰ পৰাও আমি তেওঁলোকক ছাৰ্ভিচ দিবৰ কাৰণে সুবিধা পাই আহিছোঁ। আমাৰ ইয়াত টোটেল আমাৰ গ্ৰুপটোতো 55-56 জনমান আছে। এতিয়া আমি কি কৰিলোঁ, লাহে লাহে সেইটোৰ পৰা আমি এটা চিন্তাধাৰা ল'লোঁ, লৈ পেলাই যে আমি যদি ইয়াত বিদেশী পৰ্যটকখিনি নিজে ঘূৰাব পাৰোঁ, নিজৰ জেগাটোৰ পৰা আমি দেখুৱাব পাৰোঁ, আৰু সেইধৰণে যিধৰণে আমি আৰম্ভ কৰিছিলোঁ আজি 4-5 বছৰ আগতে, সেইধৰণতে আজি বৰ্তমান আপোনালোকে পাইছেই। আমি দুবছৰৰ পৰা মহাভাৰত পৰ্যটকখিনি ঘূৰাই আছোঁ, প্লাছ কাজিৰঙাত ঘূৰাই আছোঁ, আমি টাৱাংলৈকে পৰ্যটক লৈ যাওঁ, শ্বিলঙলৈ লৈ যাওঁ, তেনেকুৱা ধৰণৰ ঘূৰাই পেলাই আমি নিবনুৱাখিনি বহুতখিনি লাভান্বিত হৈছোঁ। হয়, আমি উপকৃত হৈছোঁ যথেষ্ট ধৰণে, কাৰণ যেতিয়া আমাৰ ইয়ালৈ বাহিৰৰ টুৰিষ্টসকল আহে আমাৰ বহুত আনন্দ লাগে মনটো, কাৰণ তেখেতসকলে আহি পেলাই যেতিয়া আমাক বিচাৰিছে আজি দুবছৰ ধৰি পেলাই আমাৰ লগত তেখেতসকলে কাম কৰি ভাল পাইছে, সেইকাৰণে তেখেতসকলে আমাক বিচাৰে জাহাজখনে, আমাক মহাবাহু জাহাজখনে। আৰু এই মহাবাহু জাহাজখনৰ জৰিয়তে আমি এই বিদেশী পৰ্যটকসকল ঘূৰাবলৈ আমি সুবিধা পাইছোঁ, আৰু তাৰ লগতে আমি বহুত কথাও শিকিব পাৰিছোঁ। আজি তেখেতসকলৰ লগত থাকি পেলাই আমাৰ বহুতখিনি ল'ৰা উপকৃত হৈছে, কাৰণ আমাৰ যেতিয়া ছিজনটো ষ্টাৰ্ট হয়, ছিজনটো ষ্টাৰ্ট হোৱাৰ লগে লগে এটা মাহত আমাৰ আপোনাৰ 6-7 বাৰকৈ আহে তেখেতসকল, আৰু এবাৰ আহিলে 2 দিনকৈ তেখেতসকলৰ ট্ৰিপটো ষ্টাৰ্ট হয়। গতিকে আমাৰ